আজব দেশৰ গজব কাহিনী প্ৰতিবেদনলৈ যোৱাৰ আগতে এই চিচিটিভি ফুটেজটো এবাৰ ভালদৰে চাই লওক। এজন ব্যক্তিয়ে বগাবলৈ চেষ্টা চলাইছে, চেষ্টা চলায়ো নাই পৰা নাই, চেষ্টা কৰিও বিফল হোৱাৰ দিশে ব্যক্তিগৰাকী, অবশেষত তললৈ পৰিছে ব্যক্তিগৰাকী। কাহিনীৰ স্থান তেজপুৰ। আপুনি হয়তো ভাবিছে ব্যক্তিগৰাকীয়ে আচলতে কৰিছে কি, এনেদৰে জোনাক নিশা ঘৰত বগাবলৈ চেষ্টা কৰিছে যে কিয়। হয়তো বহুতৰে মনত বিভিন্ন প্ৰশ্নৰ উত্তৰে খেলা কৰিছে। ব্যক্তিজনৰ নাম কি? নাম কি? মোৰ নাম হিমাংশু কলিতা। ব্যক্তিগৰাকীৰ কাম চোৰ। কথাতে কয় কালৰো কাল বিপৰীত কাল। এইজন চোৰৰ লক্ষ্য অলপ বেলেগ। জীৱন নদীৰ সোঁতত ভাহি আহি অৱশেষত বাছি ল'লে যুৱতী মহিলাৰ অন্তবাস চুৰিৰ দৰে বিকৃত মানসিকতাৰ এনে কাৰ্যক। ছোৱালী মানুহৰ কাপোৰ কি ইণ্টাৰেষ্ট আছে তোমাৰ? ছোৱালী মানুহৰ কাপোৰত জুমিবলৈ কি দৰকাৰ? লোকৰ ঘৰত জুমিবলৈ কি দৰকাৰ? বহুদিন ধৰি এইজন মহান চোৰে, নাই নাই মহান বুলি কৈ মহান শব্দটোৰ অস্তিত্ব লাঘৱ নকৰোঁ, তেজপুৰৰ উশানগৰত বিগত কিছুদিন ধৰি এনে এটা অন্তবাস চুৰিৰ গেঙে সৃষ্টি কৰিছিল সন্ত্ৰাসৰ। কেৱল চোৰৰ এই দলটোৱে এনেদৰে বিল্ডিং বগাই যুৱতী মহিলাৰ অন্তবাস চুৰি কৰাই নহয়, শোৱাৰ কোঠাত জুমাজুমি কৰি আতংকৰো সৃষ্টি কৰিছিল। পিছে দশা বেয়া আছিল এইটো চোৰৰ। অৱশেষত সুৰাসক্ত এইটো চোৰক হাতেলোতে ধৰা পেলাই এইসকল যুৱতীয়ে। পৰৱৰ্তী সময়ত স্থানীয় ৰাইজে সোধা পোছা কৰি গতাই দিয়ে আৰক্ষীক। তাৰমানে ছোৱালী মানুহৰ কাপোৰ নিয়ে থাকে। নাম কি? হিমাংশু কলিতা। ঘৰ ক'ত? ঘৰ মোৰ হয় আপোনাৰ কেশৰ ফলত। কিন্তু মই এটা কথা কওঁ, মই এওঁলোকে যে ব্লেম কৰিছে গোটেইখিনি ধৰি দিব পাৰিম। মদ খাইছা? মদ খাইছা? পলাইছিলা কিয়? কিয় পলোৱা নাই? তোমাক খেদি আহিছো। ছোৱালী মানুহৰ কাপোৰ কিয় নিয়া? ছোৱালী মানুহৰ কাপোৰ কি ইণ্টাৰেষ্ট আছে তোমাৰ? ছোৱালী মানুহৰ কাপোৰত জুমিবলৈ কি দৰকাৰ? লোকৰ ঘৰত জুমিবলৈ কি দৰকাৰ? হা? তুমি গোটেইখিনিক ধৰাব পাৰিবা? নাম কি? নাম কি? তোমাৰ নাম কি? তোমাৰ লগত কোন কোন আছে ধৰাব পাৰিবা? তেজপুৰৰ পৰা পংকজ শইকীয়াৰ ৰিপৰ্ট, এন বি নিউজ।